ADRE prostokakot viralor ghotona sarkari photographer Mongol Singh Bosumotari griftar kora hoise ekhon bidyaloy aru shikshak Mongol Mongol Singh Bosumotari ehe fadil korisil ADRE prostokakot sposto korile DGP GP Singhe porikhar pisot he fadil korisil prostokakot dinor 1.5 bojat prostokakot fadil hoar dabi GP Singhor Shoriful namor kono lokor tottho nai arukhir hatot bioli 4 baji 15 minutot social mediat upload hoisil prostokakot প্রথম অবস্থাত শরীফুলৰ প্ৰসংগ ওলাইছিল কিন্তু এতিয়া আৰক্ষী সঞ্চালক প্ৰধানে কৈছে যে শরীফুল বুলি কোনো ব্যক্তি জড়িত নহয় আৰক্ষীৰ হাতত কোনো তথ্য নাই তেওঁলোকে উপেন্দ্ৰ নেচনেল একাডেমিত ভিডিঅগ্ৰাফাৰ ৰূপে নিযুক্ত আছিল মংগল সিংহে পৰীক্ষাৰ পিছত ফটো তোলাৰ কথা স্বীকাৰ মংগল সিংহৰ মংগল সিং সেইদিনা নিযুক্ত আছিল ভিডিঅগ্ৰাফাৰ হিচাপে আন এখন বিদ্যালয়ত কৰ্মৰত শিক্ষক মংগল সিং বসুমতাৰী সেবাৰ মতে 2 বাজি 17 মিনিটত ফাইল হৈছিল প্ৰশ্নকাকত আজি 4 বাজি 15 মিনিটত আপলোড হৈছিল ছ'চিয়েল মিডিয়াত সেবাই পৃথকে দিছে এই ঘটনার স্পষ্টীকরণ উপেন্দ্র ন্যাশনাল একাডেমির পর ফাদিলর দাবি সেবার সময়ের সঙ্গে মিল নাই অবশ্যই জিপি সিংর মন্তব্যর প্রশ্নকাকত ফাদিলর পিছতে গুরুত্বপূর্ণ সিদ্ধান্ত সেবার পরবর্তী পরীক্ষাত পরীক্ষার্থী ঘরলে নিব পারিব প্রশ্নকাকত পরীক্ষার পিছত প্রশ্নকাকতর কোনো গোপনীয়তা নাই সেবা বর্তমান সেবার জিম্মাত আছে এই ক্রমিক নম্বরের প্রশ্নকাকতখন যি ক্রমিক নম্বর প্রশ্নকাকত 1035034 যিখন প্রশ্নকাকত ভাইরাল হয়েছিল সেইখন বর্তমান সেবার জিম্মাত আছে প্রেস বিবৃতি যোগে প্রধান পরীক্ষা নিরীক্ষকে এই কথা জানিবলৈ দিছে আমি পুনরবার জানাইছো আপনাদের বাবে এডিআরই প্রশ্নকাকত ভাইরালর ঘটনা সরকারি ফটোগ্রাফার মঙ্গল সিং বসুমতারী গ্রেপ্তার করা হয়েছে এখন বিদ্যালয় আর শিক্ষক হয় মঙ্গল মঙ্গল সিং বসুমতারী এহে ফাদিল করেছিল এডিআরইর প্রশ্নকাকত এই কথা স্পষ্ট করলে ডিজিপি জিপি সিংহে পরীক্ষার পিছতে ফাদিল করেছিল প্রশ্নকাকত জিপি সিংর মতে দিনের 1.5 বজাত প্রশ্নকাকত ফাদিল হয়েছিল এই দাবি জিপি সিংর অবশ্যই শরীফুল নামের কোনো লোকের তথ্য নাই আরক্ষীর হাতত বিয়লি 4:15 মিনিটত সোশ্যাল মিডিয়াত আপলোড হয়েছিল প্রশ্নকাকত উপেন্দ্র ন্যাশনাল একাডেমিত ভিডিওগ্রাফার রূপে নিযুক্ত আছিল এইগৰাকী মঙ্গল সিং পরীক্ষার পিছত ফটো তোলার কথা স্বীকার করেছে মঙ্গল সিংহে মঙ্গল সিং সেইদিনা নিযুক্ত আছিল ভিডিওগ্রাফার হিসাবে আন এখন বিদ্যালয়ত কর্মরত শিক্ষক মঙ্গল সিং বসুমতারী আর সেবাই কৈছে যে 2:17 মিনিটত ফাইল হয়েছিল প্রশ্নকাকত আজি 4:15 মিনিটত আপলোড হয়েছিল সোশ্যাল মিডিয়াত সেবাই পৃথকে দিছে এই ঘটনার স্পষ্টীকরণ উপেন্দ্র ন্যাশনাল একাডেমির পর ফাদিলর দাবি করেছে সেবাই সেবার সময়ের সঙ্গে কিন্তু রাজ্যের আরক্ষী সঞ্চালক প্রধানে যে সময় কৈছে সেই সময়টির মিল নাই প্রশ্নকাকত ফাদিলর পিছতে গুরুত্বপূর্ণ সিদ্ধান্ত সেবার পরবর্তী পরীক্ষাত পরীক্ষার্থী ঘরলে নিব পারিব প্রশ্নকাকত পরীক্ষার পিছত প্রশ্নকাকতর কোনো গোপনীয়তা নাই বলে কৈছে সেবাই বর্তমান সেবার জিম্মাত আছে 1035034 ক্রমিক নম্বরের প্রশ্নকাকতখন যখন ভাইরাল হয়েছিল প্রেস বিবৃতি যোগে প্রধান পরীক্ষা নিরীক্ষকে এই কথা জানিব দিছে আমার সতীর্থ সাংবাদিক মন বিকাশ বর্তমান ফোনাইল আছে মন বিকাশ অবশেষত স্পষ্টীকরণ আহিছে হয় পাঞ্জল এটা কথা উল্লেখ করবো যেহেতু জিলা যে আয়ুক্ত আর আরক্ষী প্রশাসনের আরক্ষী অধীক্ষককে অবগত করেছে যে যিগৰাকী আসলে মঙ্গল সিং বসুমতারী মঙ্গল সিং বসুমতারীর বিরুদ্ধে ইতিমধ্যে জিলা শিক্ষা বিভাগে গোচর রুজু করেছে আর সমান্তরালভাবে এই যে ঘটনা এই ঘটনা যেহেতু 1.5 বজার পিছতে মঙ্গল সিং বসুমতারী নিজের যে আসলে মোবাইলের ফোনেরে আসলে স্কেন করে ফটো ভাইরাল করেছিল আর ইতিমধ্যে মঙ্গল সিং বসুমতারী যেহেতু সিএন চাপরি আর আরক্ষী থানায় আরক্ষী থানায় দুটাই আটক করেছে আর যুগী আসলে গোপাল তামুলি আর যখন আসলে একাডেমির অধ্যক্ষ সেই অধ্যক্ষগুলোকে ইয়ালে তলব করেছিল আর এই তলব করার পিছত নিশ্চিত হয়েছে যে সেই ঘটনা আসলে পরীক্ষা শেষ হওয়ার পিছতে প্রায় 1.5 বজাত ঘটনা 1.5 বজাত আসলে এই ঘটনাটো সংঘটিত হয়েছিল 1.5 বজার পিছতে আর সেই কথা ইতিমধ্যে জেলা আয়ুক্তগুলোকে সতর্ক করেছে প্রাঞ্জল ধন্যবাদ মন বিকাশ আর এই ঘটনা সন্দর্ভত এতিয়া গোটেখিনি স্পষ্টীকরণ হিসাবে আগবহা হয়েছে এটা এটাকৈ তথ্য সন্মুখলৈ আহিছে মঙ্গল সিং তেওঁ এজন শিক্ষক হয় আর তেওঁ ফটোগ্রাফার দায়িত্বটো আছিল কিন্তু সেই ফটোগ্রাফার দায়িত্বত থাকি তেওঁ যি কাম করলে সেই কামে এতিয়া রাজ্যজুড়ি হাহাকার লগাই দিছে আর তারপরেই সেবার তরফের পর আরক্ষী সঞ্চালক প্রধানের তরফের পর প্রতিক্রিয়া আহিছে তেওঁলোকে স্পষ্টীকরণ হিসাবে আগবহাইছে যে পরীক্ষা সমাপ্ত হওয়ার পাছতে প্রশ্নকাকত ভাইরাল হয়েছিল আর ইয়ার পরবর্তী পরীক্ষা সমূহত সেবাই প্রশ্নকাকতবর পরীক্ষার্থীসকলে লগত লৈ যাব পাৰিব বুলি উল্লেখ কৰিছে আৰু পৰীক্ষা হৈ যোৱাৰ পাছত প্রশ্নকাকতৰ কোনো মূল্য নাই বুলিও সেবাই কৈছে সেয়েহে সেই প্রশ্নকাকতবর লৈ যাব পাৰিব পৰীক্ষার্থীসকলে প্রশ্নকাকত ভাইৰাল কাণ্ডৰ অনুসন্ধান ধেমাজি আৰক্ষীৰ
ADRE prostokakotor viral khondorpote Dhemaji arokhi anukhondan chalai Dhemaji cement sapori pura viral hoisil prostokakot hekhini totthyo itimodhye ami apnalokok janaisu pradhan shikshok Bimal Musahariku arokhye talab korise odhik jera cholaboloi odhik totthyo udghaton koriboloi cement sapori Rupendranath academy pradhan shikshok hoy Musahari itimodhye Mongol Singh namor jejon byakti te griftaro kora hoise porikha kendror wifi khoyot prostokakot viralor jeto khonde kora hoise ei somogro totthyobur arokhye গ্রহণ কৰি আছে এসওপি মতে বন্ধ ৰাখিব লাগিছিল পৰীক্ষা কেন্দ্ৰৰ ৱাইফাই সেৱা কিন্তু এসওপিৰ নীতি নিয়মবোৰ কৰবাত ভংগ হৈছিল নেকি উপেন্দ্ৰনাথ একাডেমীৰ ৱাইফাই কিয় বাহাল হৈ আছিল ৱাইফাই সেৱা তাক লৈও প্ৰশ্ন উত্থাপন হৈছে ভাইৰেল হোৱা ভিডিঅ'ত এগৰাকী লোকে লুটিয়াই আছিল প্ৰশ্নকাকত সেই আঙুলিকেইটা মহিলাৰ বুলি সন্দেহ কৰা হৈছে কাৰণ আঙুলিকেইটাৰ নখত নেইল পলিচ লাগি আছিল সেয়েহে মহিলা বুলি সন্দেহ কৰা হয় News 18 Network or Ek Ogroni Onustan, Sopal, Duhesar Subisar, Uporastropoti Jagdeep Dhankar. Onustan of Upositoi Gambicha Puna Vahan Pradan Kore, Uporastropoti Koraki. Namaskar. Bharat ke sadiyon purani sanskruti mein hamare desh ko matrubhumi ki sangya di gayi hai. Ham janmabhumi ko janani ka sthan dete hain, dharti ko mata kehte hain. इस तरह भारत भूमि में महिलाओं को परम आदरणीय तथा पूजनीय मानने की परंपरा रही है हमारे विविधतापूर्ण देश में हमारे देवियों ने भी अनेक रूप धारण किए हैं एक तरफ असुरों का संहार करने के लिए काली और दुर्गा का प्रचंड रूप लेते हैं तो दूसरी तरफ शांति समृद्धि और विद्या प्रदान करने वाले सौम्य रूपा लक्ष्मी और सरस्वती के रूप में आशीर्वाद देती है हमारे देश में महिलाओं को शक्ति का स्वरूप माना गया है महिलाएं साक्षात शक्ति है हमारे देश की वास्तविक शक्ति महिलाओं के सशक्तिकरण में ही निहित है हमारी महिलाओं ने हमेशा दृढ़ता शक्ति और साहस का परिचय दिया है तथा सभी बाधाओं के बावजूद ये आगे बढ़ती रही है हमारे देश में महिला सुरक्षा को लेकर कई सख्त कानून बने हैं इसके बावजूद असुरक्षा की भावना का होना दुर्भाग्यपूर्ण है महिलाओं का सतत संघर्ष उस सामाजिक संकीर्णता और रूढ़िवाद के खिलाफ है जिनमें उन्हें कमजोर माना जाता है यद्यपि बहुत से बदलाव हुई है लेकिन कुछ ऐसे सामाजिक पूर्वाग्रह अभी भी जोड़ जमाए हुए हैं जो महिलाओं की समानता के मार्ग में अवरोध पैदा करते हैं एक समाज के रूप में हम सभी को अपने भीतर झांकने और अपने आप से कुछ कठिन सवाल पूछने की जरूरत है हमने कहाँ गलती की है हम सुधार के लिए क्या कर सकते हैं महिलाओं की सुरक्षा और गरिमा किसी भी देश के विकास और सफलता के लिए सर्वाधिक महत्वपूर्ण है यह अनिवार्य हो गया है कि हम सभी एक साथ मिलकर देश की महिलाओं के सम्मान और गरिमा को सुरक्षित रखने और उनके विकास को सुनिश्चित करने का संकल्प लें नेटवर्क 18 द्वारा ये पहल कुछ ऐसी महिलाओं को सम्मानित करने की है जिन्होंने लिंग से हटकर असाधारण काम किए हैं और उपलब्धियां हासिल की उन महिलाओं ने अविश्वसनीय उदाहरण प्रस्तुत करते हुए सभी सीमाओं को पार किए हैं भेदभावपूर्ण मानदंडों को चुनौती दी है तथा शानदार सफलता हासिल करते हुए रूढ़ियों को ध्वस्त किए हैं अब समय आ गया है कि हम सब एक ऐसी जनचेतना को जागृत करें जिसमें महिलाओं का सम्मान बढ़े कोई महिला किसी भी समय किसी भी जगह असुरक्षित ना हो आपका सी शक्ति अभियान इस व्यापक जन जागरण का हिस्सा है आपके इस कार्यक्रम के लिए मेरी अशेष शुभकामनाएं धन्यवाद जय हिंद अरुया न्यूज 18 और सी शक्ति अनुष्ठान राष्ट्रपति द्रौपदी मुर्मू राष्ट्रपति गोराके सी शक्ति अनुष्ठान भाग लय कले भारतीय संस्कृतित महिला करि ओहा सम्मानर कथा राष्ट्रपति गोराके कय जुग जुग धरि पौराणिक भारतीय संस्कृतित अमर देखक मातृभूमि हिसाबे विशेष सम्मान प्रदान करि ओहार कथा उल्लेख करे इफाले देखर News 18 or Nari Hoktik Loy, News 18 Network or E. Ogroni, Podokeboklo, Hokolo, Prohonka, Mukhor Hoi Purise, News 18 Network or
চৌপাল 2024 অনুষ্ঠিত হয় যত উপস্থিত থাকে কেন্দ্রীয় বিত্তমন্ত্রী নির্মলা সীতারমন এই অনুষ্ঠানের জড়িয়ে মহিলাসকলে সমাজের সকল ক্ষেত্রতে লওয়া গুরুত্বপূর্ণ পদক্ষেপক সম্মান তথা স্বীকৃতি প্রদানের চেষ্টা করা হয়েছে মহিলাসকলে বিশ্বর মঞ্চত সামাজিক অর্থনৈতিক আর সাংস্কৃতিক ক্ষেত্র থাকা বাধার প্রাচীর ভাঙি কেনে জগৎ জিনব সেই দিকট গুরুত্ব আরোপ করা হয়েছে মহিলাসকলে কেনেদরে পৃথিবীখনক নতুন রূপ দিয়াত অবদান আর অরিহণা আগবাইছে সেই দিকটির উপর চৌপাল 2024 বিশদভাবে আলোচনা করা হয় यू टर्न कहां हुआ मेरे मंत्रालय के विषय में मैं बोल रही हूं जब हर बजट के समय पर पिछले पांच बजट्स में बजट पेश करने के बाद पूरे देश भर घूम करके चार्टर्ड अकाउंटेंट्स हो टैक्स एक्सपर्ट्स हो इंडस्ट्री चेंबर ऑफ कॉमर्स हो सबसे बात करके पेश किया हुआ बजट के ऊपर सुझाव ले आकर के ट्रेजरी अमेंडमेंट्स हम करते थे जिससे मुझे याद है बिल्कुल याद है एक बार शुरुआत में लोग हमसे पूछते थे ये क्या है अभी बजट पेश हुआ और रिसेस के बाद सेकंड सेशन शुरू हो रही है बजट का उस समय आप इतने सारे अमेंडमेंट्स ले आ रहे जी। मैं डिफेंड भी किए अमेंडमेंट्स इसीलिए ले आ रहे हैं सुझाव जनता से जब आता है हम उसको अपनाते हुए उसको करेक्शन के रूप में ले आ रहे हैं ये इंडेक्सेशन के मामले में कैपिटल गेन्स और इंडेक्सेशन के मामले में हमने जनता का आवाज सुनने के बाद ऑल दो पहले जब ले आए पूरे कंसल्टेशन के बाद ही ले आए जी हर असेट क्लास को एक जैसे ट्रीटमेंट देना है इसीलिए ले आए जो प्रस्ताव था मगर जब सुझाव आए हमने सिर्फ प्रॉपर्टी के लिए इंडेक्सेशन का ऑप्शन भी रखा जी। और बजट में जो ऑप्शन हमने ले आए क्योंकि हर एक असेट क्लास को एक ही जैसे ट्रीटमेंट के लिए उसको भी रखा और चॉइस दिया एसएससी को कि आप इन दोनों में वर्कआउट करो और जो आपको कम लगता है वो उपयोग करो बटरी खिंदे समय वाणिज्यिक बिरतिर Weather report presented by Sunrise. Report presented by Sunrise. Hari? Kora kone bhangi dise. Tar pisot yate request tuli aisu. Kiman din dhori aisila? Aji 30 bochor hol. Mane tumalokor ghorot notice goise jua kali. O jua kali no aji rati pua notice paisu ami. Ya to mane amar uchit heri notice dise. Notice dise. Ha. Ki notice dise? E table vendor mari hoy. Jabo dise karon. Kiman din dhori aisila nege? 15 bochor. দক্ষিণ কামৰূপ জনজাতি বেল্টৰ অধীনত সামৰি লোৱা এই ভূমি 1986 চনৰ অসম ভূমি আৰু ৰাজহ নিয়মৰ দশম অধ্যায় অনুসৰি সুৰক্ষিত শ্ৰেণীৰ বাবে সংৰক্ষিত অসম ভূমি ৰাজহ নিয়ন্ত্ৰণ আইন 1986ৰ প্ৰাসংগিক ধাৰাসমূহৰ অধীনত এই কচুতলী পথাৰত জনজাতীয় ভূমিৰ অকৰ্তৃত্বশীল আৰু অবৈধ অধিকাৰীসকলক 3 দিনৰ ভিতৰত চৌহদ খালী কৰিবলৈ প্ৰশাসনে দিছে নিৰ্দেশ বিগত 4 দিন ধৰি কচুতলীত উত্তেজনাময় পৰিস্থিতিৰ উদ্ভৱ হোৱাৰ পিছতে কামৰূপ মহানগৰ জিলা প্ৰশাসনে এই সিদ্ধান্ত গ্ৰহণ কৰিছে যোৰাপাটৰ পৰা মৌচুম বৈশ্যৰ সহযোগত বলেন ভট্টাচাৰ্য ৰিপৰ্ট নিউজ 18 অসম নৰ্থইষ্ট আকৌ উজনিত উভয় নদী মিয়ামাছ ফুটুকাৰ ফেনত জাতীয় সংগঠনৰ হুংকাৰ শিৱসাগৰলৈ কুইণ্টেলে কুইণ্টেলে নগাঁৱৰ মিয়ামাছ এমাহ নহলেই শিৱসাগৰৰ কেন্দ্ৰীয় বজাৰত উভয় নদী নগাঁৱৰ মিয়াৰ মাছ থলুৱা মৎস্য পালকৰ মূৰত মাধমাৰ দি গাড়ী টানিছে কুইণ্টেলে কুইণ্টেলে মিয়ামাছ কিমান আনছে মাছ
চারি কুইন্টাল মান হবো নাকি চারি কুইন্টাল মান হবো জোতা নাই নহয় নাই আজি উল্লেখ্য যে ধিংকাণ্ডৰ পিছতে উজনি অসমত বিশেষকৈ শিৱসাগৰত নগাঁৱৰ মিয়াৰ মাছ নিষিদ্ধ কৰিছিল অসমীয়া যুৱ মঞ্চকে ধৰি একাংশ দল সংগঠনে। শিৱসাগৰৰ আমগুৰিত কেইবাখনো নগাঁৱৰ পৰা যোৱা মাছৰ গাড়ী আবদ্ধ কৰিছিল দল সংগঠনে, কিন্তু সকলোবোৰ যেন ফুটুকাৰ ফেনত পৰিণত হল। এমাহ নহওঁতে শিৱসাগৰলৈ নিত কুইণ্টেলে কুইণ্টেলে নগাঁৱৰ মিয়াই যোগান ধৰিছে ৰৌ, মৰিকা, বিগ হেড আদি মাছ। এতিয়া প্ৰশ্ন হয়, কত গল জাতীয় দল সংগঠনৰ হুংকাৰ? ধনৰ বিনিময়ত মিয়াৰ বিৰুদ্ধে আন্দোলন জাগ্ৰত কৰা বুলি একাংশ সংগঠনৰ বিৰুদ্ধে সামাজিক মাধ্যমত চলিছে ব্যাপক প্ৰচাৰ অভিযোগ। ধন প্ৰাপ্তিৰ পিছতে টোপনি ঢলি পৰিল নেকি প্ৰতিবাদকাৰী জাতীয় সংগঠন? থলুৱা মৎস্য ব্যৱসায়ীৰ মাছে শিৱসাগৰ তথা উজনি অসমত বিক্ৰী কৰিব পাৰিব বুলি কোৱা দল সংগঠনে এইসকল মিয়া মাছ বেপাৰীক কি কব তাক লৈ হৈছে চৰ্চা। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। আকৌ উজনিত উভয় নদী মিয়া মাছ ফুটুকাৰ ফেনত জাতীয় ধুবুৰীত চিলনী চোৰে থপিয়াই নিয়ে 2,58,000 টকা। এক্সিছ বেংকৰ পৰা লোকজনে উলিয়াই আনিছিল টকাখিনি। এখন বেগৰ ভিতৰত টকাখিনি বাইকত ৰাখিছিল লোকজনে। চিলনী চোৰে টকা পেলাই গ্ৰাহকজনক উঠাবলৈ কয় টকাখিনি। টকা উঠাবলৈ লওঁতে চিলনী চোৰটোৱে বেগটো নিয়ে থপিয়ায়। চি চি টিভিত বন্দী হৈছে সমগ্ৰ ঘটনাৰ দৃশ্য। ভুক্তভোগী লোকজন লক্ষীমাৰীৰ ইয়াকুব আলী। ঘটনা সন্দৰ্ভত ধুবুৰী সদৰ থানাত এজাহাৰ দাখিল কৰা হৈছে। 45,000 টাকা বেংকের পৰা উঠাইছো, এক্সিছ বেংকের পৰা টাকাটা উঠে আরো আর আছে ঘরের পৰা 12,000 কি 13,000 টাকা মানে আছে বেগতে আনি আই আমি হ্যান্ডেলে রাখি দিলো। রাখি দিয়ে বাচ্চা ভিডিও বাইর করি এফালে ঘুরি বাইকটা সিধে করিম। ইয়ে তো মোক কোনে বা কইলো যে যে টাকা কার এটা, আমি কইলাম যে এটা তো মোট টাকা নয়, এটা কারবার টাকা, উঠাই মানুষকে ডাকে দিয়ে দিন। এই টাকা কটা এনে করে উঠেই দিয়ে ঘুরি দেখুন বেগটু নাই। মহানগৰীৰ মেগজিনত পত্নীক চোকা অস্ত্ৰৰে আক্ৰমণ। পত্নীক দাৰে উপৰ্যুপৰি ঘপিয়ালে স্বামী আৰু তাৰপিছত পলায়ন কৰে। নিজৰ কৰ্মৰ পৰা উভতি আহি থাকোঁতে আক্ৰমণ সংঘটিত কৰে। ৰাজপথতে স্বামীয়ে দাৰে ঘপিয়াই পত্নীক। সংকটজনক অৱস্থাত মহিলাগৰাকীক হস্পিটেলত ভৰ্তি কৰোৱা হয়। একাংশই খেদি খেদি আটক কৰি গতাই দিয়ে আৰক্ষীক। অভিযুক্ত স্বামী জন জিতুমণি আৰু বড়ো সম্প্ৰতি জিতুমণি বড়ো স্বামীজনৰ নাম আৰু সম্প্ৰতি আৰক্ষীৰ জিম্মাত আছে জিতুমণি বড়ো। উচ্চতম ন্যায়ালয়ত মঙলবাৰে আৰম্ভ হ'ব আৰ্জি কৰ কাণ্ডৰ শুনানি। ঘটনাত গ্ৰেপ্তাৰ হোৱা তিনি অভিযুক্তৰ বিৰুদ্ধে CBI দাখিল কৰিছে একাধিক তথ্য প্ৰমাণ। উচ্চতম ন্যায়ালয়ত আৰ্জি কৰ কাণ্ডৰ বিচাৰ মঙলবাৰে, প্ৰথম শুনানিৰ পূৰ্বে নতুন বাদ। ইতিমধ্যে গ্ৰেপ্তাৰ হোৱা তানা থানাৰ অচিৰ পত্নীক CBIৰ তলব। অধিবক্তা সংঘজিত মিত্ৰৰ লগতে চাৰি আৰক্ষীকো মুখ্য কাৰ্যালয়ত হাজিৰ হোৱাৰ নিৰ্দেশ CBIৰ। শিয়ালদ আদালতত দাখিল কৰা CBIৰ ৰিমাণ্ড ৰিপৰ্টত চাঞ্চল্যকৰ তথ্য। আৰ্জিকৰ মেডিকেল কলেজ আৰু হাস্পতালৰ প্ৰাক্তন অধ্যক্ষ সন্দীপ ঘোষৰ লগতে তালা থানাৰ ভাৰপ্ৰাপ্ত বিষয়াৰ বিৰুদ্ধে ষড়যন্ত্ৰ ৰচাৰ অভিযোগ CBIৰ। ঘাতক সঞ্জয় ৰয়ৰ লগতে আৰ্জিকৰ কাণ্ডত CBIয়ে গ্ৰেপ্তাৰ কৰিছে সন্দীপ ঘোষ আৰু তালা থানাৰ অচি অভিজিত মণ্ডলক। 9 আগষ্টৰ দেশ কপোৱা ঘটনাক গাপ দিয়াৰ লগতে তদন্ত প্ৰক্ৰিয়াক বিপথে পৰিচালিত কৰাৰ একাধিক তথ্য প্ৰমাণ লাভ কৰিছে CBIয়ে। পলিগ্ৰাফ টেষ্টতো ধৰা পৰিছে সন্দীপ ঘোষৰ ফাঁকিবাজি। 9 আগষ্টৰ পুৱা 10:58 চিকিৎসকক ধৰ্ষণ কৰি হত্যা কৰাৰ খবৰ পাইছিল তদানীন্তন অধ্যক্ষ সন্দীপ ঘোষে। কিন্তু এই লোমহৰ্ষক ঘটনাৰ খবৰ পোৱাৰ পাছতো হাস্পতাললৈ যোৱা নাছিল সন্দীপ। বিপৰীতে তালা থানাৰ ভাৰপ্ৰাপ্ত বিষয়া অভিজিত মণ্ডলৰ সৈতে ঘটনাক বিপথে পৰিচালিত কৰাৰ চেষ্টাত ব্যস্ত হৈ পৰিছিল সন্দীপ ঘোষ। 9 আগষ্টৰ পুৱা 10:30 ঘটনাৰ খবৰ পোৱাৰ পাছতো তামোল এখন খোৱাৰ বাটতে থকা আৰ্জিকৰ পাবলৈ আধা ঘণ্টা লাগিল অভিজিত মণ্ডলৰ।
এঘাৰ বজাত ঘটনাস্থলীত উপস্থিত হোৱা অচি অভিজিৎ মণ্ডলে কেমেৰাত বন্দী কৰা নাছিল তদন্তকালৰ দৃশ্য। ধৰ্ষণ আৰু হত্যাকাণ্ডৰ ঘটনাক প্ৰথমে আত্মহত্যাৰ ৰূপ দিয়াৰ চেষ্টা চলাইছিল সন্দীপ ঘোষ আৰু অভিজিৎ মণ্ডলে। যিমান পাৰি সিমান সোনকালে মৰণোত্তৰ পৰীক্ষা সম্পন্ন কৰি চিকিৎসকৰ মৃতদেহ পৰিয়ালক চমজাই দিছিল অভিজিৎ মণ্ডলে। দ্বিতীয়বাৰ মৰণোত্তৰ পৰীক্ষাৰ বাবে ভুক্তভোগী পৰিয়ালে জনোৱা আহ্বানক একেমুখে নস্যাৎ কৰি দিছিল তালা থানাৰ অচি অভিজিৎ মণ্ডলে। আনকি হত্যাকাণ্ডৰ সময়ত সঞ্জয় ৰয়ে পিন্ধি থকা পোছাক জব্দ কৰোঁতেও হেবাহি কৰিছিল অচি মহাশয়ে। দুদিন পাছত সঞ্জয়ৰ পোছাক জব্দ কৰাৰ বাবেও চি বি আইৰ ৰোষত পৰিছে অচি অভিজিৎ মণ্ডল। মূল অভিযুক্ত সঞ্জয় ৰয়কো ৰক্ষণাবেক্ষণ দিয়াৰ অভিযোগ উঠিছে অচি অভিজিৎ মণ্ডল আৰু ডক্টৰ সন্দীপ ঘোষৰ বিৰুদ্ধে। ইতিমধ্যে আদালতত চি বি আইয়ে দাখিল কৰিছে তদন্তত লাভ কৰা সকলো তথ্য প্ৰমাণ। এই তথ্য প্ৰমাণৰ আধাৰতে মঙলবাৰৰ পৰা উচ্চতম ন্যায়ালয়ত আৰম্ভ হ'ল আৰ্জিকৰ কাণ্ডৰ শুনানি। কিন্তু তাৰ পূৰ্বে অনুসন্ধান প্ৰক্ৰিয়া নিকপকপীয়া কৰিবলৈ চি বি আইয়ে জেৰাৰ বাবে চমন দিছে তালা থানাৰ অচিৰ পত্নী আৰু অধিবক্তা সংঘজিৎ মিত্ৰৰ লগতে চাৰি আৰক্ষীক। 9 আগষ্টৰ দিনা ঘৰলৈ অহাৰ পাছত আৰ্জিকৰ কাণ্ডৰ বিষয়ে অচি অভিজিৎ মণ্ডলে ঘৰত কি কৈছিল সেই বিষয়ে পত্নী সোধাৰ সম্ভাৱনা আছে চি বি আইৰ দলে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। এয়া আছিল আজিৰ ছুপাৰ প্ৰাইম। নমস্কাৰ।